শোণিতপুৰৰ ঠেলামৰাত ভুৱা নার্সিং হোমত তলা উলমালে প্ৰশাসনে ঠেলামৰাৰ কাঠনিবাৰী নামৰ এখন ভিতৰুৱা গাঁৱত বছৰ বছৰ ধৰি চলি আহিছিল এখন বিশাল নার্সিং হোম আৰু ফাৰ্মাচী জিলা প্ৰশাসনৰ চকুত তুলি দি চলি আহিছিল নার্সিং হোমখন গোপন খবৰৰ ভিত্তিত শোণিতপুৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নুমল মাহাতো ডিএছপি ৰশ্মি ৰেখা শৰ্মাৰ নেতৃত্বত স্বাস্থ্য বিভাগৰ বিষয়াক লগত লৈ ভুৱা চিকিৎসক মফিজুদ্দিন আহমেদৰ বাসগৃহত চলালে অভিযান আৰক্ষী অহাৰ উমান পায়েই পলাল মুন্না ভাই ৰূপী স্বয়ম্ভু চিকিৎসক মফিজুদ্দিন আহমেদ চিচি কেমেৰাত বন্দী ভুৱা চিকিৎসক মফিজুদ্দিন আহমেদে ৰোগী চোৱাৰ দৃশ্য অভিযানত জব্দ হল লাখ লাখ টকাৰ ঔষধ ইমানেই নহয় ভুৱা চিকিৎসকে এই গোপন নার্সিং হোমত চলাই আহিছিল অবৈধ কাৰ্যকলাপ সাধাৰণ মানুহৰ জীৱনক লৈ হেতালি খেলা ভুৱা চিকিৎসক মফিজুদ্দিন আহমেদক বিচাৰি অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে এটা গোপন সূত্ৰ উমখেদি পেলাই আমাৰ এডিচনেল স্পেচিয়েলৰ লগত আমাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই এটা খবৰ পাইছিলোঁ খবৰ পোৱাৰ লগে লগে আমি ইয়াতে আহি উপস্থিত হ'লোঁ আমাৰ ঠেলামৰা থানাৰ পুলিচ বিষয়াৰ সহযোগত আহি পেলাই প্ৰথমতে দেখিলোঁ এখনটো হস্পিটেল হিচাপে প্ৰথম দেখাই নাছিলে মানুহৰ ঘৰ এটা নিচিনা লাগিছিলে তাত কোনো চাইনবোৰ্ড নাই নাই এখন মানুহৰ গাঁৱৰ যেনেকুৱা এখন ঘৰ তেনেকুৱা প্ৰথম মুখৰ পৰা দেখা গৈছিলে তাৰপিছত চিকিৎসালয়ত আমি তাত প্ৰথম কল্পনাই কৰিব পৰা নাছিলোঁ যে এইটো কথা সঁচা নে মিছা ইয়াৰ পিছতে আমি যেতিয়া ভিতৰফালে সোমাই আহি পেলাই দেখিলোঁ আগফালে গোটেই দৰ্জা বন্ধ আমি নক কৰিলোঁ বহুত দেৰি দৰ্জা খোলা নাই তাৰপিছত আমাৰ চিকিউৰিটি মানে পিছফালে আহি দেখিলে যে মানুহ আছে ভিতৰত চেলাইন দি আছিলে তেতিয়া দেখা পালোঁ যে সঁচাই কিবা এটা ঘটনা ঘটি আছে তেতিয়া আমি পুলিচ প্ৰশাসনৰ লগত আমি যেতিয়া কৰি ভিতৰফালে সোমাই দেখিলোঁ ভিতৰত মস্ত এখন ফাৰ্মাচী দুটাকৈ চেম্বাৰ লৈ পেলাই আছে ইয়াত মানুহ নাই আৰু এটা বেড আমি তিনিখন দেখিলোঁ আৰু সিফালে আৰু এখন বেড চাৰিখনমান বেড আছিলে তেওঁলোকে চেলাইন চলি আছিলে চলাই লোৱাৰ পিছত আমি মই বিশেষকৈ ডক্টৰ হিচাপে মই পেচেণ্টকেইটাৰ খবৰ ল'লোঁ কি হৈছিলে কি নাই তেওঁলোকে যে দুৰ্বল হৈছে বুলি কৈছে তাৰপিছত চালোঁ কি চেলাইন দিছে নামটো চালোঁ কিন্তু ভিতৰত কি বেজী দি থোৱা আছে সেইটোতো মই নাজানো গতিকে সেইখিনি চাই আহি পেলাই আহি এইটো ৰুমত সোমাওঁতে দেখিলোঁ যথেষ্টখিনি মেডিচিন পোৱা গৈছে মানুহ নাই তেখেতৰ ল'ৰাটো আছিলে ল'ৰাটো সোধোঁতে ল'ৰাটোৱে ক'লে দেউতা বাহিৰত ওলাই গৈছে ফোন কৰি মতা তেওঁ ফোন কৰোঁতে চুইচ